নিমিত্ত হৈ আমাক বিনন্দীয়া পৃথিৱীখন চাবলৈ আৰু ৰস ভাগ পান কৰিবলৈ জন্মদান কৰিলা, আমাক আশীৰ্বাদ কৰা, যাতে আমি ঈশ্বৰ কৃষ্ণ গুৰুক ভক্তি কৰি সৎ শিক্ষা গ্ৰহণ কৰি আধ্যাত্মিক জ্ঞানেৰে পৰিপূৰ্ণ হৈ পূৰ্ণাংগ মানৱ ৰূপে প্ৰতিষ্ঠিত হৈ ভৱিষ্যতে দেশৰ সেৱা আৰু তোমালোকক সেৱা ভক্তি কৰিব পাৰোঁ। এতিয়া তোমালোকে চৰণ স্পৰ্শ কৰি তোমালোকে সেৱা কৰা সকলোৱে, আৰু পিতৃ মাতৃসকলো সেৱজাৰ আশীৰ্বাদ প্ৰদান কৰিব। জয় কৃষ্ণ গুৰু, জয় কৃষ্ণ গুৰু, জয় কৃষ্ণ গুৰু। এতিয়া আশীৰ্বাদৰ ফলস্বৰূপ দেখি এটা মিঠাই এটা পাই দিব পিতৃ মাতৃসকলে। গতিকেলৈ এই আদিগুৰু সেৱা আজি প্ৰাচীন যুগৰ পৰা যে আমি যদি চাওঁ, ৰুচি চাওঁ, দেখি তেতিয়া আমি দেখিম যে পিতৃ মাতৃসকলৰ প্ৰতি ৰজাই হৈ কেনেকুৱা ধৰ্ম পালন কৰিছিলে, যেনেকৈ শ্ৰীৰামচন্দ্ৰই পিতৃ আজ্ঞা পালন কৰি যেনেকৈ 14 বছৰ বনবাস থাকিব লগা হৈছিলে পিতৃ মাতৃৰ যে আদেশ পালন কৰি। গতিকেলৈ সেই যেতিয়া আমি যদি চাওঁ, গতিকে সেই কথাবিলাকে আমাৰ মনত পৰে। গতিকে গুৰুজনাই কৃষ্ণগুৰু প্ৰভু ঈশ্বৰো আজি পুনৰবাৰ আমাৰ মানৱ সমাজক সোঁৱৰাই দিছে।